বিশ্বৰ বজাৰত ভুমুকি মাৰিবলৈ সাজু লাবণ্য। মধুমেহ ৰোগীৰ বাবে সঞ্জীৱনী হ'ব লাবণ্য। দেশৰ বজাৰত স্থান দখল কৰিবলৈ সাজু অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীৰ নতুন উদ্ভাৱন লাবণ্য। এইটো কাৰো হাতত নাই, অকল অসম কৃষি বিশ্ববিদ্যালয়ৰ পৰা উদ্ভাৱন কৰা এটা ইউনিক এইটো এটা চাউল লাবণ্য। লাবণ্য ডায়েবেটিছ ৰোগীৰ বাবে অমৃত। অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনস্থ যোৰহাটৰ তিতাবৰৰ ধান গৱেষণা কেন্দ্ৰৰ বিজ্ঞানীৰ দলে দীৰ্ঘদিনীয়া গৱেষণাৰ অন্তত উদ্ভাৱন কৰি উলিয়ালে এই অমৃতস্বৰূপ কোলা চাউল। বজাৰত লাবণ্য নামেৰে বিশেষ সমাদৃত মধুমেহৰ অন্যতম সঞ্জীৱনী ব্লেক ৰাইচ। উন্নত প্ৰজাতিৰ ধানৰ পৰা উৎপাদিত কোলা চাউলৰ আছে বহু ঔষধি গুণ। আমি 2021 চনত আমি লাবণ্য নামৰ এটা সঁচ উদ্ভাৱন কৰি উলিয়াইছিলোঁ আৰু এই সঁচটো কৃষকৰ পথাৰত আমি পৰীক্ষামূলকভাৱে কৰিছিলোঁ আৰু কৃষকে তেওঁলোকৰ পথাৰত 18-20 মোন প্ৰতি বিঘাত তেওঁলোকে পাইছিলে। আমাৰ যিখিনি ডায়েবেটিক পেচেণ্ট আছে, এই ডায়েবেটিক পেচেণ্টৰ কাৰণে আমাৰ কোলা ধানটো মানে উপযুক্ত হয়, কিন্তু তথাপিও কিন্তু সদায় এই চাউলটো খাব নোৱাৰে কাৰণ এইটো আঠাযুক্ত হয় আৰু ইয়াক সিজাওঁতে বহুত সময় লাগে। আমি এই গুণকেইটা আঁতৰাই পেলাই আমি কি কৰিলোঁ যে আঠা যিটো যুক্ত হয় এই আঠাযুক্ত নাইকিয়া কৰি পেলালোঁ আৰু খুব সহজে অন্য চাউলৰ নিচিনাকৈ যদি সিজাব পাৰে সেয়া আমি কৰাই তুলিলোঁ। মধুমেহ ৰোগীৰ বাবে মহৌষধ এই কোলা চাউলৰ বজাৰখনো খুবেই আকৰ্ষণীয়। অনলাইন ব্যৱস্থাটো উপলব্ধ তিতাবৰ ধান গৱেষণা কেন্দ্ৰৰ বিজ্ঞানীয়ে উদ্ভাৱন কৰা এই কোলা চাউল। প্ৰতি কেজি চাউল বিক্ৰী হৈছে 350 টকাত। কৃষি গৱেষণা কেন্দ্ৰৰ বিজ্ঞানী তথা বিষয়া আশাবাদী, দেশৰ বজাৰত বিশেষভাৱে স্থান থাকিব অসমৰ কোলা চাউলৰ। এমাজন, ফ্লিপকাৰ্ট ইয়াত যাতে উপলব্ধ কৰিব পাৰোঁ তাৰ প্ৰচেষ্টা হাতত ল'লোঁ। ইতিমধ্যে এমাজনত আমি এই ধানৰ চাউলটো আমি বিপণন কৰিছোঁ আৰু প্ৰতি কেজিত 350 টকাত আমি বিপণন কৰি আছোঁ। আৰু আজিৰ দিনত মই গৌৰৱেৰে ক'ব বিচাৰোঁ যে এই ফ্লিপকাৰ্টৰ পৰাও আমাৰ যথেষ্ট বিপণন হৈ আছে আৰু এই ক্ষেত্ৰত এইটোৱে বৰ ভাল লগা কথা যে এজন গ্ৰাহকে অকল এবাৰ কিনিয়েতো বাদ দিয়া নাই, তাৰপিছত একেজন গ্ৰাহকে আমি দেখিছোঁ যে 2-3 বাৰ তেওঁ ইতিমধ্যে অৰ্ডাৰ দিছে। তাৰমানে এই দিয়াৰ অৰ্থ এইটোৱে যে তেওঁ ভাল পাইছে। অকল গ্ল'বেলি এইটো মাৰ্কেটিং কৰিম বুলি চিন্তা কৰিছে? হয়, এই প্ৰথম আমি এই বছৰ আমাৰ আচলতে সীমিত উৎপাদনৰ বাবে আমি অকল ভাৰতবৰ্ষত এই চাউলটো উপলব্ধ কৰি দিছিলোঁ। আমি প্ৰচেষ্টা হাতত লৈছোঁ যে অহা বছৰ আমি যিটো এমাজন গ্ল'বেল আছে বা ফ্লিপকাৰ্টৰ যিটো গ্ল'বেল প্লেটফৰ্ম আছে বা অনলাইন মাৰ্কেটিঙৰ যিটো গ্ল'বেল প্লেটফৰ্ম আছে তাতো আমি এই লাবণ্য ধানৰ চাউল উপলব্ধ কৰিবলৈ প্ৰচেষ্টা হাতত লৈছোঁ। অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীৰ এই ন উদ্ভাৱনে দখল কৰক বিশ্বৰ বজাৰ। উপকৃত হওক মধুমেহ ৰোগত ভুগি থকা প্ৰতিগৰাকী ৰোগী। কেমেৰা পাৰ্চন গণেশৰ সৈতে যোৰহাটৰ পৰা প্ৰদীপ বৰা, নিউজ লাইভ।